নমস্কার, মই ঋতুস্মিন শর্মা। এটা সরু চাকরি করে পাপুয়ে, সরু চাকরিটোরে ঘরখন চলাব নোৱাৰে পাপুয়ে। চিটি পাছত এদিন এটা মানি বেগ হেৰাই পালে পাপুয়ে। মানি বেগটোত টকা আছিল। এফালে পাপুর টকার অভাব চলিছে, আনফালে হেৰাই পোৱা বেগটোত খমখমিয়া টকার নোট আছে। গুৱাহাটীৰ এইগৰাকী পাপুয়ে কি করলে? এগৰাকী গাড়ী মেকানিকৰ মহানুভৱতা। চিটি বাছত পোৱা মানি বেগ উভতাই দিলে গৰাকীক। টকাতকৈও ব্যক্তিগত জীৱনৰ ডকুমেণ্টৰ মূল্য তেওঁ বুজি পালে। পাপুক লৈ গৌৰৱান্বিত তেওঁৰ সহকৰ্মীও। এটা সৰু চাকৰিৰে পেটে ভাতে খাই পৰিয়াল চলাইছে পাপু মহাতুৱে। পাপুৱে দেখুৱালে তেওঁৰ মহানুভৱতা। চিটি বাছত এটা মানি বেগ হেৰাই পালে, কিন্তু উভতাই দিলে গৰাকীক। নিজে ইংৰাজী পঢ়িব নাজানে, পত্নীৰ জৰিয়তে উদ্ধাৰ কৰিছিল মানি বেগৰ গৰাকীৰ ফোন নম্বৰ। যোৱাকালি মই বাছত গৈছিলোঁ, আপোনাৰ চাইড ৰাস্তাত বহি আছিলোঁ, মানি বেগটো মই পাইছিলোঁ। মই ঘৰলৈ গ'লোঁ। বৰ্তমান মই মিছেছক ক'লোঁ, চোৱা তেখেতৰ ডকুমেণ্টখিনি আৰু তেখেতৰ ফাৰ্ষ্ট ফোন নম্বৰটো চোৱা, ফোন নম্বৰটো যদি পোৱা লগে লগ কণ্টেক্ট কৰিবলৈ। আৰু তেখেতক মোৰ মিছেছে আগতে কণ্টেক্ট কৰি লৈছে লগে লগ, যে আপোনাৰ নামটো এমুক আছে, এইটো নাম আপুনি মানি বেগটো আমাৰ হাজবেণ্ডে পাইছে, আপুনি লৈ যাব। পইচাটো আজি আছে কালি নাই, বুজিছে নাই? মেইন হ'লে ডকুমেণ্টখিনি। এতিয়া আমাৰ হেৰালে আমাৰ চিন্তা কৰিব লাগিব, যে আমাৰ ডকুমেণ্ট কেনেকৈ বাহিৰ কৰিম আমি। পাপুক লৈ গৌৰৱান্বিত তেওঁৰ সহকৰ্মীসকলো। ইয়াৰ পূৰ্বেও পাপুৱেটাৰ মহানুভৱতাৰ পৰিচয় দি থৈছে প্ৰতিষ্ঠানটোত। সমাজৰ অন্যায় অবিচাৰ বিশৃংখলতাৰ মাজত পাপুৰ দৰে এটা চৰিত্ৰ হৈছে ব্যতিক্ৰম। খুবেই ভাল ল'ৰা, এই আনৰ বস্তুত লোভ কেতিয়াও নকৰে। আমি পাইছোঁ কিবা বস্তু হেৰালে লগে লগ ৰিটাৰ্ণ দিয়ে, ইয়াৰ নিচিনা ভাল ল'ৰা বহুত কমেই আছে আপোনাৰ। কাৰণ আজি মোৰ যদি ডকুমেণ্ট কিবা হেৰাই, ধৰ আপোনাৰ মই কিমান হাৰাচমেণ্ট হ'ম, অমুকৰ দৌৰ তমুকৰ দৌৰ কিমান হাৰাচমেণ্ট হ'ব। ধৰ মানুহ এজনৰ আপোনাৰ পাইছে বা কোনোবাৰ পাইছে, ই এইটো বহুত ভাল কাম কৰিছে, ল'ৰা ভাল বহুত। আগতেও কেতিয়াবা গাড়ীত কাম কৰোঁতে আপোনাৰ ধৰক কেতিয়াবা কেছ পইচাও পাইছিলে, সেইটো আমাক ঘূৰাই দিয়ে বা কাষ্টমাৰক হেৰি কৰি ঘূৰাই আমি তেখেতক ঘূৰাই দিওঁ বস্তুটো। এটা সাধাৰণ কাম কৰা পাপুৰ এই মহানুভৱতা দেখি অভিভূত হ'ল মানি বেগৰ গৰাকীও। মোৰ মানি বেগত টকাটো আছিল 1500 টকা আছিল, কিন্তু তাতকৈও বেছি মোৰ 3খন ATM আছিল, আধাৰ কাৰ্ড আছিল, পেন কাৰ্ড আছিল, ভোটাৰ আইডি আছিল, আৰু বহুত ডকুমেণ্ট কিছুমান কেইটামান ডকুমেণ্ট আছিল। ঘৰত গৈ মই ডকুমেণ্টছখিনি ওলাই আছোঁ, মোৰ ফটোষ্টেট কপিখিনি ওলাই আছোঁ। সেই মুহূৰ্ততে মোৰ এটা ফোন আহিছে, মহিলাই ফোন কৰিছে যে দাদা আপোনাৰ মানি বেগখন হেৰাইছে নেকি। মই তেতিয়া কি ক'ম মই ভাবি পোৱা নাই তেতিয়া। অঁ, মোৰ মানি বেগ এখন হেৰাইছে, আপুনি পাইছে নেকি? কৈছে মোৰ হাজবেণ্ডে পাইছিল, কিন্তু তেওঁতো একো পঢ়িব নেৰি মেলিব নাজানে, সেইকাৰণে তেওঁ ঘৰলৈকে লৈ আহিছে এই মানি বেগটো। এইটো মানি বেগ অক্ষত অৱস্থাত, ইয়াত এক পইচাও হীনভেৰি হোৱা নাই, গোটেই ডকুমেণ্টছখিনি পাইছোঁ মই স্বৰ্গ ঢুকি পোৱাৰ নিচিনা পাইছোঁ। তেওঁক মই কি ক'ম আৰু, তেওঁক ধন্যবাদ দিলোঁ। সমাজত যিটো আদৰ্শ দেখুৱালে, সেইটো আজিৰ নৱপ্ৰজন্মই সেই আদৰ্শটো লোৱা উচিত। পাপু মাহাতুৰ দৰে আৰু বহু লোক আছে আমাৰ এই বিশৃংখল সমাজখনত। আমাৰ যুৱ প্ৰজন্মৰ বাবে পাপু আদৰ্শ হোৱা উচিত। ভিডিঅ' জাৰ্নেলিষ্ট আইনুলৰ সৈতে জয়ন্ত দাস, DY 365।